নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অসমৰ ইনভেষ্টমেণ্ট সম্পৰ্কীয় কথা বতৰাৰ বাবে উৎসৰ্গিত একমাত্ৰ ইউটিউব চেনেল ইনভেষ্ট আইডিয়াৰ আন এটি নতুন খণ্ডলৈ। এই খণ্ডটোত আমি আপোনালোকৰ এতিয়া কথা পাতিবলৈ গৈ আছোঁ হাউ কেন ইউ ইনভেষ্ট ইন শ্বেয়াৰ মাৰ্কেট। আপুনি নিজে শ্বেয়াৰ মাৰ্কেটত কেনেকৈ ইনভেষ্ট কৰিব পাৰিব। এজ এ বিগিনাৰ আপুনি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিবলৈ যাওঁতে সহায় ল'বলগীয়া ব্ৰকাৰনো কি, এই ব্ৰকাৰ বিভিন্ন ভাগসমূহ আৰু ইয়াৰ এডভান্টেজেছ আৰু ডিছএডভান্টেজেছসমূহনো কি। ইয়াৰ আগৰ এটা ভিডিঅ'ত আমি আপোনালোকক কৈ আহিছোঁ শ্বেয়াৰ মাৰ্কেট কি, শ্বেয়াৰ মাৰ্কেটৰ বিভিন্ন ইণ্ডেক্সসমূহ কি আৰু ইয়াৰ ইণ্ডেক্সসমূহৰ বিভিন্ন ভাগসমূহনো কি। গতিকে আপোনালোকে যদি চোৱা নাই সেই ভিডিঅ'টো এবাৰ চাই ল'ব। লগতে বন্ধুসকল, যদি আপুনি শ্বেয়াৰ মাৰ্কেট বা তেনেকুৱা ইনভেষ্টমেণ্টৰ যিকোনো টপিকৰ বাবে আগ্ৰহী তেনেহ'লে ভিডিঅ'টো শেষলৈকে চোৱাৰ লগতে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰক। যদিহে আপোনাৰ সাঁচতীয়া টকা পইচাসমূহ আপুনি বেংকত জমা থবলৈ যায় তেতিয়াহ'লে আপোনাক এটা বেংকৰ একাউণ্ট খুলিব লাগিব আৰু তাৰ বাবে একাউণ্টটো খুলিবৰ কাৰণে আপুনি কিছুমান ডকুমেণ্ট ছাবমিট কৰিব লাগে। ঠিক একেদৰে আপুনি যদি ষ্টক মাৰ্কেটত বা শ্বেয়াৰ মাৰ্কেটত পইচাসমূহ ইনভেষ্ট কৰিবলৈ বিচাৰে তেতিয়াহ'লে আপোনাক এটা একাউণ্ট লাগিব আৰু সেই একাউণ্টটো হৈছে ট্ৰেডিং একাউণ্ট। আৰু আপুনি কিনা ষ্টকসমূহ জমা কৰি ৰাখিবলৈ আন এটা একাউণ্টৰ প্ৰয়োজন হয়, সেইটো হৈছে ডিমেট একাউণ্ট। আৰু এই ট্ৰেডিং আৰু ডিমেট একাউণ্টটো খুলিবলৈ আপুনি এটা ব্ৰকাৰৰ সহায় ল'ব লগা হয়, কিয়নো ভাৰতবৰ্ষত SEBI ৰেগুলেশ্যন মতে এটা ৰিটেইল ইনভেষ্টৰে ডিৰেক্ট গৈ পিনে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব নোৱাৰে। আপুনি নিশ্চিতভাৱে এটা ব্ৰকাৰৰ সহায় ল'ব লাগিবই। আৰু ব্ৰকাৰ এটাৰ তাত একাউণ্ট খোলাৰ লগে লগে আপোনাক দুটা মেণ্ডেটৰী ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। এটা হৈছে পান কাৰ্ড অথবা আধাৰ কাৰ্ড আৰু আনটো হৈছে ভোটাৰ ID। গতিকে আপোনাৰ লগত যদি পান কাৰ্ড আছে বা আধাৰ কাৰ্ড আছে, যদি পান কাৰ্ড আৰু আধাৰ কাৰ্ড দুয়োটা আছে তেতিয়াহ'লে আটাইতকৈ ভাল কথা। আৰু লগতে যদি ভোটাৰ কাৰ্ড আছে তেতিয়াহ'লে আপুনি এটা ব্ৰকাৰৰ সহায় লৈ পিনে তাত ট্ৰেডিং আৰু ডিমেট একাউণ্ট ব্ৰকাৰৰ দ্বাৰা আপুনি খুলি ল'ব পাৰিব। তাৰপিছত আপুনি ষ্টক মাৰ্কেটত গৈ পিনে ইনভেষ্ট কৰিব পাৰিব। গতিকে আহকচোন আমি জানি লওঁ আচলতে ষ্টক মাৰ্কেটত আপুনি ইনভেষ্ট কৰাৰ লগে লগে গোটেইখিনি ষ্টেপসমূহ কেনেকৈ সম্পূৰ্ণ হয়। আপুনি দেখি থকা ফটোখনত চাবলৈ পাব যে আপোনাৰ প্ৰথমতে এটা ব্ৰকাৰৰ আণ্ডাৰত আপুনি ট্ৰেডিং একাউণ্ট এটা খুলি ল'ব লাগিব। সেই ট্ৰেডিং একাউণ্টটো কি হয়? ট্ৰেডিং একাউণ্টটো এইটোৱে যে আপুনি কিবা এটা ষ্টক কিনিব লাগিব বা বেচিব লাগিব, তাত এটা প্লেটফৰ্ম লাগিব। সেই প্লেটফৰ্মটো হৈছে ট্ৰেডিং একাউণ্ট। সেই ট্ৰেডিং একাউণ্টৰ পৰাই আপোনাৰ পইচা গৈ পিনে এটা ষ্টক কিনিব পাৰিব বা বেচিলে সেই ট্ৰেডিং একাউণ্টতে পইচাসমূহ জমা হ'ব। এই ট্ৰেডিং একাউণ্টত যিখিনি পইচা আপুনি জমা কৰিব সেই পইচাখিনি জমা কৰিব আপুনি বেংকৰ পৰা। জমা কৰিবলৈ একেবাৰে সহজ। আপুনি যিকোনো এটা মোবাইল পে'মেণ্ট অপশ্যন বা ইণ্টাৰনেট বেংকিঙৰ জৰিয়তে বেংকৰ পৰা পইচাটো ট্ৰেডিং একাউণ্টলৈ ট্ৰেন্সফাৰ কৰি ল'ব পাৰিব। এই ট্ৰেডিং একাউণ্টত ষ্টকসমূহ কিনা বেচা কৰাৰ পিছত যিখিনি আমি ষ্টক ধৰক আজি কিনিলে কিন্তু আপুনি বেচিব এবছৰ পিছত বা 10 বছৰ পিছত, সেই ষ্টকসমূহ জমা কৰিবলৈ এটা ঠাই লাগিব আৰু সেই ঠাইটোৱে হৈছে এটা ডিমেট একাউণ্ট। ডিমেট একাউণ্টত আপুনি কিনা ষ্টকসমূহ জমা হৈ থাকে আৰু এই গোটেই ষ্টকৰ কিনা বেচা কামখিনি আপুনি কৰিব লাগিব এটা ব্ৰকাৰৰ থ্ৰুৰে। গতিকে আপুনি প্ৰথম কামটো হৈছে আপুনি এটা ব্ৰকাৰৰ সহায় ল'ব লাগিব। এতিয়া কথা হ'ল ব্ৰকাৰ বুলি কওঁতে আপুনি বাৰু বুজিলে যে আপুনি ষ্টকসমূহ কিনা বেচা কৰা এটা চেনেল। এতিয়া ভাৰতবৰ্ষত ব্ৰকাৰ হৈছে দুই প্ৰকাৰৰ, এটা হৈছে ডিছকাউণ্ট ব্ৰকাৰ আৰু আনটো হৈছে ফুল ছাৰ্ভিচ ব্ৰকাৰ। ডিছকাউণ্ট ব্ৰকাৰনো কি আৰু ফুল ছাৰ্ভিচ ব্ৰকাৰনো কি আৰু ইয়াৰ পাৰ্থক্যসমূহনো কি আমি আপোনালোকক নেক্সট শ্লাইডখনত কৈ আছোঁ। এতিয়া আপুনি যদি চাবলৈ যায় ফুল ছাৰ্ভিচ ব্ৰকাৰ হৈছে এটা এনেকুৱা এটা ব্ৰকিং ছিষ্টেম যিটো ব্ৰকিং ছিষ্টেমত আপোনাক ব্ৰকাৰৰ পৰা কিছুমান ফেচিলিটি এভেইলেবল কৰিব। যেনেকৈ ধৰক আপোনাক তেওঁলোকে নিজে এটা পেনেল থাকিব আৰু সেই পেনেলটোৰ পৰা বিভিন্ন ধৰণৰ ৰিচাৰ্চসমূহ তেওঁলোকে কৰিব আৰু ষ্টকৰ ওপৰত কৰা সেই ৰিচাৰ্চসমূহৰ আপডেটসমূহ তেওঁলোকে আপোনালোকক দি থাকিব। ধৰক ফোনতে হ'ব বা মেছেজতে হ'ব। ধৰক কোনোবা এটা ষ্টক কিমানত কিনিব লাগিব, কিমানত বিকিব লাগিব, কেতিয়া কিনিব লাগিব, এই আটাইবোৰ কথা তেওঁলোকে আপোনালোকক কৈ থাকিব। কিন্তু সেই কোৱাৰ বিনিময়ত তেওঁলোকে আপোনাৰ পৰা এটা হাই এমাউণ্ট কমিশ্যন হিচাপে চাৰ্জ কৰিব। যিহেতু আপোনালোকক সেই ছাৰ্ভিচখিনি দিব, গতিকে সেই ছাৰ্ভিচৰ বিনিময়ত তেওঁলোকে এটা কমিশ্যন চাৰ্জ কৰি ল'ব। তাৰ লগে লগে ফুল ছাৰ্ভিচ ব্ৰকাৰত আপুনি কল কৰিয়ে এটা ট্ৰেড ল'ব পাৰিব, অৰ্থাৎ কল কৰিয়ে কোনোবা এটা ষ্টক কিনি ল'ব পাৰিব। আপুনি নিজে নাচালেও কথা নাই, আপুনি কল কৰি ক'লে তেওঁলোকে কিনি দিব। কিন্তু তাৰ বিপৰীতে ডিছকাউণ্ট ব্ৰকাৰ এনেকুৱা এটা ছিষ্টেম যিটো ছিষ্টেম ডেভেলপ কৰা হৈছে যিখিনি আমাৰ নিউ ইনভেষ্টৰ, যাৰ হাতত বহুত বেছি কেপিটেল নাই, তেওঁলোকে বহুত বেছি কমিশ্যন দিব নোৱাৰে আৰু নিজে ষ্টক মাৰ্কেটটো শিকিবলৈ বিচাৰে, নিজে কৰিব বিচাৰে, তেনেকুৱাখিনি ইনভেষ্টৰৰ কাৰণে এটা ব্ৰকিং ছিষ্টেম হৈছে ডিছকাউণ্ট ব্ৰকাৰ। ডিছকাউণ্ট ব্ৰকাৰত আপোনাৰ কমিশ্যনটো একেবাৰে কম, স্মল কমিশ্যন ফৰ ট্ৰেডছ। তাৰ লগে লগে আপোনাক
যিখন ডিসপ্লে সিস্টেম হ'ব যেহেতু আপুনি নিজে কৰিব নিজে শিকি পিনে কৰিব গতিকে তেওঁলোকে ইউজাৰ ফ্ৰেন্ডলি এখন ট্ৰেডিং প্লেটফৰ্ম আপোনাক উপলব্ধ কৰায় আৰু তাৰ লগে আপুনি নিজাকৈ ৰিচাৰ্চ কৰিব পৰাকৈ বিভিন্ন ট্ৰেডিং টুলছ ৰিচাৰ্চ টুল ট্ৰেডিং টুল আদি তাত উপলব্ধ হ'ব আৰু লগতে ইয়াত ডিসএডভান্টেজ নিশ্চয় আছে ডিসএডভান্টেজ আছে আপুনি কল কৰি পিনে এটা ট্ৰেড ল'ব নোৱাৰে বা আপোনাক তেওঁলোকে নিজাকৈ ৰিচাৰ্চ কিনি উপলব্ধ নকৰায় যদি কৰিব লাগে তেওঁলোকে পইচা চাৰ্জ কৰিব এটো সাধাৰণ কথা যদিহে আপোনাক সাৰ্ভিস লাগে আপুনি ফিজ দিব লাগিব আৰু যদিহে আপুনি এজন নতুন ইনভেষ্টৰ আপুনি বহুত বেছি পইচাৰ গৰাকী নহয় বহুত বেছি পইচা ইনভেষ্ট কৰিবলৈ নিবিচাৰে আৰু বহুত বেছি কমিশন দিবলৈ আপুনি বেয়া পায় তেতিয়া হলে আপোনাৰ কাৰণে একদম উত্তম ব্ৰোকিং সিস্টেম আছে ডিসকাউন্ট ব্ৰোকাৰ আৰু আমিও নিজে যেহেতু আমি নিজে কৰি আছো নিজে শিকিবলৈ চাই আছো গতিকে আমি ডিসকাউন্ট ব্ৰোকাৰৰ আন্ডাৰত আমাৰ একাউন্ট খুলি লৈছো আৰু যদি আপুনি ধৰক বয়সস্থ মানুহ আপুনি বহুত বেছি সময় ষ্টক মাৰ্কেটত দিব নিবিচাৰে কিন্তু ষ্টকত ইনভেষ্ট কৰিব বিচাৰিছে আৰু ধৰক আপোনাৰ কি এটা বেছি এটা এমাউন্ট যদি ব্ৰোকাৰেজ হিচাপে কাটি লৈ যায় তেতিয়া আপোনাৰ একো প্ৰবলেম নাই তেতিয়া হলে আপুনি ফুল সাৰ্ভিস ব্ৰোকাৰৰ তাত যাব পাৰে এতিয়া আপুনি স্লাইডখনত দেখি থকাৰ দৰে ফুল সাৰ্ভিস ব্ৰোকাৰনো কি আৰু তাৰ এক্সাম্পল সমূহনো কি যেনে ধৰক ICICIdirect.com HDFC Securities Kotak Securities তাৰ লগে প্ৰাইভেট কিছুমান ফাৰ্ম আছে যেনে ধৰক শ্বেৰ খান মতিলাল oswal আজিকালি দেখিবই মতিলাল oswal বা শ্বেৰ খানৰ অফিসমূহ গুৱাহাটী চুৱাহাটী দেখিয়ে যাব তেওঁলোক হৈছে আপোনাৰ ফুল সাৰ্ভিস ব্ৰোকাৰ আৰু তাৰ বিপৰীতে কিছুমান ডাইৰেক্ট ডিসকাউন্ট ব্ৰোকাৰ আছে যিসমূহ হৈছে ধৰক জেৰডা হৈছে বৰ্তমান ইণ্ডিয়াৰ নাম্বাৰ 1 আটাইতকৈ বেছি ইউজাৰ থকা ডিসকাউন্ট ব্ৰোকাৰ লগতে আটাইসমূহ যদি ডাইৰেক্ট ডিসকাউন্ট আৰু ফুল সাৰ্ভিস ব্ৰোকাৰসমূহ যদি একেলগে ধৰি লওঁ তেতিয়া হলে আটাইতকৈ বেছি ইউজাৰ থকা ব্ৰোকাৰটো হৈছে জেৰডা তাৰ লগে আন কিছুমান ডিসকাউন্ট ব্ৰোকাৰ আছে যেনে ধৰক আপষ্টক 5 পইচা গতিকে আপুনি যদিহে নতুনকৈ ষ্টক মাৰ্কেটত আহিব বিচাৰিছে তেতিয়া হলে আমি আপোনাক সাজেষ্ট কৰা ব্ৰোকিং সিস্টেমটো হ'ব জেৰডাৰ যিখন প্লেটফৰ্ম আছে যিখনত আমি ট্ৰেডিং ল'ব পাৰিব যিখনত আপুনি ষ্টক কিনিব বা বেচিব সেইখন ইউজাৰ ফ্ৰেন্ডলি আপুনি সহজতে বুজি পোৱা ধৰণৰ আপুনি সহজতে চাই পিনে বুজি পাব ইজিলি আপুনি কিনিব বা বেচিব পাৰিব গতিকে বন্ধুসকল যদিহে আপুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ বিচাৰে আৰু ষ্টক মাৰ্কেটত আপুনি ইনভেষ্ট কৰে আপুনিও তাৰ পৰা লাভ পাব বিচাৰে বা ষ্টক মাৰ্কেট শিকিব বিচাৰে তেতিয়া হলে আপুনি এই ভিডিওটো নিশ্চয় ভাল পালে আৰু যদি এই ভিডিওটো ভাল পাইছে তেতিয়া হলে ভিডিওটোত লাইক কৰক শেয়াৰ কৰক লগতে চেনেলটো সাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো ক্লিক কৰক যাতে ষ্টক মাৰ্কেট তথা ইনভেষ্টমেন্ট সম্পৰ্কীয় যিকোনো ধৰণৰ ভিডিও আহিলে আপুনি তাৰ নটিফিকেশন লাভ কৰিব পাৰে লগতে ষ্টক মাৰ্কেটত আপুনি একাউন্ট খুলিবলৈ জেৰডা প্লেটফৰ্মত কেনেকৈ একাউন্ট খুলিব পাৰে সেই বিষয়ে বিতংকৈ আমি আমাৰ নেক্সট ভিডিওটোত আপোনাক লাইভ ডেমো এটা প্ৰভাইড কৰিম গতিকে আপুনি যদিহে জেৰডাত আপোনাৰ নিজৰ একাউন্টটো খুলি ষ্টক মাৰ্কেটত জড়িত হ'ব বিচাৰে তেতিয়া হলে আপুনি আমাৰ নেক্সট ভিডিওটো নিশ্চয়কৈ চাব ধন্যবাদ বন্ধুসকল হেপি ট্ৰেডিং